Hello everyone, welcome to Any Knowledge. আজিৰ ভিডিঅ'টোত আপোনালোকক এছাম সেক্ৰেটাৰিয়েটৰ কম্পিউটাৰ টেষ্টত অহা কোৱেশ্চনছ এটা সলভ কৰি দেখুৱাম কিদৰে এই যেটো কোৱেশ্চন দিয়া আছে এটো এক্সেল এমএছ এক্সেলত কৰিব লাগিব এছাম ডাইৰেক্ট ৰিক্ৰুটমেন্ট গ্ৰেড 3 এক্সাম যেটো 21 ৰ পৰা ষ্টাৰ্ট হ'ব তো এই ভিডিঅ'টো আপোনালোকক এমএছ এক্সেলৰ টেবুল ক্ৰিয়েচন লগতে পাৰ্চেন্টেজ বিলাক কিদৰে উলিয়াব লাগে তো এইখিনিত সহায়ক হ'ব ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কোৱেশ্চনটো দিয়া আছিল prepare the following salary statement using Microsoft Excel based on the initial data provided. Initial data provided যেটো ইয়াতে basic pay দিয়া আছে তো basic pay টোৰ ওপৰত বেস কৰি পেলাই বাকি যিখিনি টেবুল আছে এই টেবুলখিনি ফিল আপ কৰিব লাগিব ইয়াতে দিয়া আছে you are required to complete the statement in all respect using various Excel formulas বিলাক Excelৰ বিভিন্ন ধৰণৰ ফৰ্মুলা আৰু টেকনিক বিলাক ইউজ কৰি পেলাই এইখন ফিল আপ কৰিব লাগিব আৰু শেষত নেম এণ্ড ৰোল নাম্বাৰ দিব লাগিব ইয়াতে কোৱেশ্চনটো দেখিবলৈ পাইছে ইয়াতে চাওক স্টেটমেন্ট প্ৰিপেয়াৰ্ড বাই ইয়াতে আপোনাৰ নেম আৰু ৰোল নাম্বাৰটো পেজটোত দি পেলাই প্ৰিন্ট আউট উলিয়াব লাগিব তো এইটো কিদৰে প্ৰিন্ট আউট কৰিব লাগিব বা কিদৰে এই টেবুলখন ক্ৰিয়েট কৰিব গোটেইখিনি ভিডিঅ'টোত দেখুৱাম তো প্ৰথমতে টেবুলখন ক্ৰিয়েট কৰি লৈছো টেবুল কিদৰে ক্ৰিয়েট কৰে বা পেজ লেআউটটো কিদৰে সিলেক্ট কৰে এইখিনি আগতে ভিডিঅ' এটাত দেখুৱাইছিলো তো সেইটো ভিডিঅ' চাই ল'ব টাইমটো সেভ হোৱাৰ কাৰণে ইয়াতে মই ডাইৰেক্টলি টেবুলখন অলৰেডি প্ৰিপেয়াৰ কৰিছো তো ইয়াতে এটো লিখাত ভুল হৈছে DA টো 48% লিখিব লাগিছিল তো ইয়াতে ইজ ইকুৱেল টু দিব লাগিব যিকোনো এক্সেলৰ ফৰ্মুলাত 48 ইয়াৰ পিছতে পাৰ্চেন্টেজ তাৰ পিছত এই সেলটো সিলেক্ট কৰি দিব দিয়াৰ পিছত এন্টাৰ কৰি দিলে ইয়াৰে যেটো পাৰ্চেন্টেজ হয় 48% অফ বেসিক পে এটো আহি যাব ইয়াৰ পিছত ইয়াতে ধৰি পেলাই তলফালে স্ক্ৰল এইখিনি টানি দিব এনেকুৱা কৰি দিলে ইয়াতে গোটেইখিনি ৰিজাল্ট আহি যাব 48% অফ বেসিক পে এটা যেটো বেসিক পে আছিল তাৰ পৰা এইখিনি এনেকুৱাকৈ আমি উলিয়ালো তো নেক্সট আছে হাউস ৰেন্ট এলাউন্স এটো আছে 15% অফ এইখিনি গতে অহা নাই তো ইয়াতে এটো অকনমান তলফালে টানি লৈছো 50% অফ বেসিক পে বা সাইডৰ ফালে টানি লব বেসিক পে ওপৰতে বেস কৰি পেলাই গোটেইখিনি আমি টেবুলখনৰ ভ্যালুখিনি ক্যালকুলেট কৰি উলিয়াব লাগিব তো ইয়াতে বেসিক পেটো আছিল 12680 ইয়াৰ পৰা হাউস ৰেন্ট দিব 15% গতিকে এটো কেনেকুৱা কৰিলাম একে হয় প্ৰথমটোৰ দৰে 15 ইজ ইকুৱেল টু চিন দিব লাগিব এক্সেলৰ গোটেই ফৰ্মতে ইজ ইকুৱেল চিন লাগে তাৰ পিছত 15% ইনটু ইয়াৰ পিছত এই বেসিক পেটো সিলেক্ট কৰি দিব এন্টাৰ কৰি দিলে এটো 1902 আহিব এতিয়া তলফালে এইখিনি টানি দিলে এইখিনি বাকি গোটেই ৰিজাল্ট আহি যাব একেবাৰে ইজি পাৰ্চেন্টেজ উলিওৱা যিমান পাৰ্চেন্ট দিয়া থাকে হেতু ইজ ইকুৱেল টু দি পেলাই হিমান দিব ইয়াৰ পিছত মেডিকেল এলাউন্স 1500 তো এইটো সকলোৰে কাৰণে ফিক্স হয় গোটেই বিলাকে 1500 কৈ পাব এমপ্লয়ি বিলাক গোটেই বিলাকে 1500 হিনি তলত টানি দিলে হল 1500 কৈ আহিব নেক্সট এতিয়া গ্ৰছ পে টো কি হ'ব ইয়াতে যেটো বেসিক পে আছে বেসিক পে DA ইয়াৰ পিছত হাউস ৰেন্ট আৰু মেডিকেল এলাউন্স গোটেই কেটা যোগ কৰিব লাগিব ইজ ইকুৱেল টু দিব দি পেলাই সাম লিখি পেলাই বা ট্যাব প্ৰেছ কৰিলে এইখিনি নিজে আহি যাব স্টার্ট ব্ৰেকেট তাৰ পিছত এই সেল কেটা নাম্বাৰ 1 ৰ পৰা গোটেই কেটা সেল সিলেক্ট কৰি দিব এনেকুৱাকৈ ইয়াৰ পিছতে ব্ৰেকেটটো ক্লোজ কৰিব আৰু এন্টাৰ মাৰি দিব তো এন্টাৰ কৰাৰ পিছত এইখিনি যোগ হৈ যাব গোটেই কেটা C3 D3 E3 আৰু F3 এনেকুৱাকৈ তাৰ পিছত এইখিনি টানি দিলে ৰিজাল্টটো আহি যাব নেক্সট দিয়া আছে লেস প্ৰফেশনাল টেক্স ৰেস 208 টকা এটো প্ৰফেশনাল টেক্স তো এই যিবিলাক ইয়াতে পইণ্টৰ পিছত আহিছে এটো ফৰমেট সেলত গৈ পেলাই এইখিনি সেটিংত চেঞ্জ কৰিব পাৰি নাম্বাৰত গৈ পেলাই 2 ডেসিমেল বা তেনেকুৱাকৈ এইখিনি চেঞ্জ কৰি লব পাৰি ইয়াতে যেটা আমাক চেঞ্জ কৰিব দিয়া গতিকে নকৰো এইখিনি যেনেকুৱাকৈ আছে তেনেকুৱাকৈ থাকিবলৈ দিও তো ইয়াৰ পিছত এতিয়া কোৱেশ্চনটো চাওক ইয়াতে যেনেকুৱাকৈ দিয়া আছিল সিম্পল কৈ কোৱা আছে গতিকে ইয়াত কোন ধৰণৰ তেনেকুৱা 2 ডেসিমেল কৰিব বা দিয়া নাই গতিকে এইখিনি তেনেকুৱাকৈ থাকিব আৰু ইয়াৰ পিছত এটা দেখুৱাম যেটো বেসিক পে বিলাকত তা সিম্বল টাইপ দিয়া আছে তো হেতু কেনেকৈ কৰিব লাগে দেখুৱাম হেখিনি তো নেক্সট এতিয়া আইছো লেস প্ৰফেশনাল টেক্স এটো 208 रुपीस এটো সকলোৰ কাৰণে সেম হ'ব গতিকে এটা লিখি পেলাই বাকিখিনি তলফালে টানি দিলে আহি যাব এটো 208 টকা গোটেই কেটা সেলত আহি যাব ঠিক আছে এটো ইয়াৰ পৰা বাকি দুটা টানি দিলো হৈ গল নেক্সট এতিয়া লেস ইনকাম টেক্স 15% অফ বেসিক পে এতিয়া পাৰ্চেন্টেজ উলিয়াবলৈ হলে ইজ ইকুৱেল টু দিব লাগিব ইয়াৰ পিছত যিমান পাৰ্চেন্ট হয়
সৰি ইকুৱেল টু দিব লাগিব আগতে ইকুৱেল টু 15% ইনটু বেসিক পে এটো সিলেক্ট কৰিলে হ'ল C3 এতিয়া এন্টাৰ দবালে এটো বেসিক পে এটো আহি যাব ইনকাম টেক্সটো আহি যাব তো এতিয়া এখিনি তলফালে ড্ৰেগ কৰি দিলে গোটেই কেইটাৰ ৰিজাল্টটো আহি গ'ল এতিয়া নেট পে হলে কি হ'ব গোটেইখিনি যোগ হ'ব অৰ্থাৎ যেটো গ্ৰছ পে আছে তাৰ পৰা টেক্স আৰু টেক্স কেইটা মাইনাস কৰিব লাগিব যেটো প্ৰফেশনাল টেক্স আছিল 208 रुपीस আৰু এটো লেস ইনকাম টেক্স আছিল এই দুটা মাইনাস কৰিব লাগিব অৰ্থাৎ গ্ৰছ পে টো সিলেক্ট কৰিম ইকুৱেল টু গ্ৰছ পে সিলেক্ট কৰিম মাইনাস এটো সিলেক্ট কৰিম আকৌ মাইনাস এটো সিলেক্ট কৰিম হৈ গ'ল এন্টাৰ দবাই দিলে এখিনি আহি যাব এতিয়া বাকিখিনি এনেকৈ টানি দিলে বাকিখিনি ৰিজাল্ট আহিব এটো এছাম সেক্ৰেটাৰিয়েটৰ কম্পিউটাৰ টেষ্টত আহিছিলে এতিয়া নেক্সট আমাৰ থাকিলে এই যেটো টোটাল আছিল টোটালটো উলিয়াব লাগিব তো ইকুৱেল টু দি পেলাই সাম লিখিব লাগিব সাম স্টার্ট ব্ৰেকেট তাৰ পিছত ওপৰৰ পৰা এখিনি গোটেইখিনি সিলেক্ট কৰি দিলে হৈ গ'ল J3 to J8 ইয়াৰ পিছত ব্ৰেকেটটো ক্লোজ কৰি পেলাই এন্টাৰ দবালে এখিনি সাম আহি যাব এতিয়া টোটালটো আহি গ'ল গোটেইখিনি আমাৰ ক্যালকুলেশন কমপ্লিট হৈ গ'ল এতিয়া আমি কোৱেশ্চনটো আকৌ এবাৰ চাই লৈছো ইয়াতে কি বাকি আছে তলফালে আমাক লিখিব দিছিলে স্টেটমেন্ট প্ৰিপেয়াৰ্ড বাই ইয়াৰ পিছত নেম লিখিব লাগিব আৰু নেক্সট ৰোল নাম্বাৰটো লিখিব লাগিব এইখিনি লিখাৰ পিছত আমাৰ কমপ্লিট হ'ব এইটো এলাইনমেন্টটো ৰাইট এলাইনমেন্ট আছিল গতি ওপৰত গৈ পেলাই এইটো ৰাইট এলাইনমেন্ট কৰি দিলো ঠিক আছে তো এতিয়া হৈ গ'ল এতিয়া আমি ইয়াতে তলত স্টেটমেন্ট প্ৰিপেয়াৰ্ড বাই এই দুটা সেল সিলেক্ট কৰি পেলাই আমি ৰেপ এন্ড মাৰ্জ এন্ড সেন্টাৰ কৰি দিম তো ইয়াৰ পিছতে ইয়াতে আমি এইখিনি টাইপ কৰি দিম স্টেটমেন্ট প্ৰিপেয়াৰ্ড বাই এটো যেটো মাৰ্জ এন্ড সেন্টাৰ বুলি আছে তাত সিলেক্ট কৰিলে কি হ'ব এটো মাজত যেটো বৰ্ডাৰ আছিল তো এই বৰ্ডাৰটো নোহোৱা হৈ যাব নেক্সট আমি এটা প্ৰিপেয়াৰ কোনে কৰিছে অৰ্থাৎ ক্যান্ডিডেটছৰ নেম লিখিব লাগিব ইয়াতে আপোনাৰ নেমটো লিখিব মই ইয়াতে এনে x লিখি দিছো নেক্সট আছিল ৰোল নাম্বাৰ ইয়াতে আকৌ মাৰ্জ এন্ড সেন্টাৰ কৰি দিব দুটা সেল লৈ পেলাই তে ৰোল নাম্বাৰটো দিলে আমাৰ এখিনি কোৱেশ্চনটোৰ যেটো দিয়া আছিল গোটেইখিনি কমপ্লিট হৈ যাব ৰোল নাম্বাৰ ঠিক আছে টু কোৱেশ্চনত স্টেটমেন্ট প্ৰিপেয়াৰ্ড বাই নেম ইয়াৰ পিছত ৰোল নাম্বাৰটো ইয়াতে আপোনাৰ টাইপ কৰি দিব আৰু ইয়াৰ পিছত এই যেটো স্টেটমেন্ট প্ৰিপেয়াৰ কৰিলো তো এইখিনি A4 সাইজত প্ৰিন্ট আউট কৰিব লাগিব তো প্ৰিন্ট আউট কৰাৰ পিছত আপুনি সিগনেচাৰ কৰিব লাগিব সিগনেচাৰ কৰি পেলাই ইনভিজিটৰক জমা দিব লাগিব এইখিনি কমপ্লিট হৈ গ'ল এতিয়া ওপৰত বৰ্ডাৰ দিবলৈ বাকি আছিল গোটেইখিনি এবাৰ সিলেক্ট কৰি পেলাই অল বৰ্ডাৰ কৰি দিম ঠিক আছে তো এতিয়া হৈ গ'ল এইখিনি কমপ্লিট এতিয়া আমি প্ৰিন্ট প্ৰিভিউত গৈ চাব পাৰো আৰু নাইবা ইয়াতে যদি এই যেটো সিম্বল আছে সিম্বলটো গোটেই বিলাকত আনিব দেটো এই সিম্বলটো কি দৰে আনিব তো এটো দেখাম এতিয়া স্লেশ দি পেলাই যে এটো আছে কিছুমানে লিখি এনেকুৱাকৈ তো কোৱেশ্চনটোত আছিল গতিকে যদি গোটেই বিলাকত দিব দিয়ে তো তেতিয়া এনেকুৱাকৈ সেলখিনি সিলেক্ট কৰি ল'ব সিলেক্ট কৰি পেলাই এই যে জেনাৰেল আছে তাত গৈ পেলাইও কৰিব পাৰি আৰু নাইবা ৰাইট ক্লিক কৰি পেলাই ইয়াতে তলফালে এটা ফৰমেটত যাব যাই পেলাই ইয়াতে তলত কাস্টম তলত একেবাৰে শেষতো কাস্টম তো ইয়াতে সিলেক্ট কৰি পেলাই ইয়াতে যেটো জেনাৰেল লিখা আছে তো তাত হ্যাশ লিখি পেলাই ইনভাৰ্টেড কমাত এই যেটো চিন আছিল এটা স্লেশ হ্যাশ তাৰ পিছত ইনভাৰ্টেড কমাৰ ভিতৰত লিখিব লাগিব স্লেশ আৰু এটো চিন দি পেলাই ওকে কৰি দিম তো এটো ওকে কৰি দিলে চাওক গোটেই বিলাকতে এই যেটো চিন আমি এন্টাৰ কৰিলো তো এইখিনি আহি গৈছে তেনেকুৱাকৈ আপোনালোকে হেতু কৰিব পাৰিব যদি দিয়া থাকে তো তেতিয়া হলে এটা কোৱেশ্চন আছিল যেটো তো গোটেই বিলাকত তেনেকুৱাকৈ দিব পাৰিব চাওক ইয়াতে গোটেই বিলাকত আহি গৈছে তো এটো এটা অন্য আমি স্টেটমেন্ট প্ৰিপেয়াৰ কৰিছিলো তো হেতুটো চাওক এনেকুৱা হৈ আছে ঠিক আছে তো এটো কিদৰে আনিব লাগে এইখিনি গম পালে আৰু এতিয়া ইয়াৰ পৰা কৰিব পাৰি যে নহওক এতিয়া আমি এটো কিদৰে প্ৰিন্ট কৰে এইখিনি দেখুৱাম তো লগে লগে এটো আমাৰ কোৱেশ্চন নম্বৰ 3 আছিল তো 3 টো কমপ্লিট হ'ব এতিয়া এটো প্ৰিন্ট কৰিবৰ বাবে লেফট কৰ্নাৰত যাব ওপৰত গৈ পেলাই প্ৰিন্টত যাব প্ৰিন্ট কৰাৰ আগতে এবাৰ প্ৰিন্ট প্ৰিভিউ কৰি চাই ল'ব গোটেইখিনি ঠিকে আছে নে নাই এয়া জুম কৰি চাব পাৰিব আপোনালোকে এইদৰে তো এইখিনি যদি ঠিকে আছে তেনেহলে প্ৰিন্ট আউট কৰিব পাৰিব এটো কমপ্লিট হৈ গ'ল ইয়াতে যদি সিম্বল বিলাক লাগে তেনেহলে সিম্বল বিলাক এনেকুৱাকৈ দি পেলাই প্ৰিন্ট আউট কৰিব আৰু যদি নালাগে তেনেহলে এইখিনি নিদিব তো এইখিনি আছিল ভিডিওটোত আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকৰ হেল্প হ'ব আৰু যদি ভাল লাগে লাইক কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব ধন্যবাদ